কলিয়াবৰত চাৰি গৰাকী বন্দুকধাৰী যুৱকৰ বিচৰণ। এই চাৰি যুৱক কৰ পৰা আহিছে আৰু কলিয়াবৰৰ বনাঞ্চলত কিয় প্ৰৱেশ কৰিছে তাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। এটা ভিডিঅ' প্ৰকাশ পাইছে আৰু এই ভিডিঅ'টো দেখা গৈছে যে চাৰিজনকৈ যুৱকে হাতে হাতে ৰাইফল লৈ কলিয়াবৰৰ এই বনাঞ্চলত প্ৰৱেশ কৰিছে। এটা ভিডিঅ' দেখা গৈছে যে চাৰিজনকৈ যুৱকে হাতে হাতে বন্দুক লৈ প্ৰৱেশ কৰিছে এটা বনাঞ্চলত। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া বনাঞ্চলত এই যুৱককেইজন ক'ৰ পৰা আহিছে বা কিয় প্ৰৱেশ কৰিছে তাক লৈ কিন্তু এতিয়া ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে সমগ্ৰ ঘটনা। স্থানীয় লোকে দেখা পাইছে যে পূৰ্বতে দুজন যুৱক এনেদৰে হাতে হাতে বন্দুক লৈ প্ৰৱেশ কৰিছিল আৰু সকলোৱে সন্দেহ প্ৰকাশ কৰিছে যিহেতু বনাঞ্চল এৰিয়া গতিকে এইসমূহ স্থানত বন্য জীৱ জন্তুৰ বিচৰণ হৈ থাকে। গতিকে বন্য জীৱ নিধন কৰিবলৈ হাতে হাতে ৰাইফল লৈ এই চাৰি যুৱকৰ প্ৰৱেশ হৈছে নেকি তাক লৈ এতিয়া তদন্ত আৰম্ভ হৈছে। কিন্তু আৰক্ষী বা বন বিভাগ কাৰো হাততে নাই কোনো ধৰণৰ তথ্য এই অচিনাক্ত বন্দুকধাৰী দলটোৰ সন্দৰ্ভত। দলটো ক'ৰ পৰা আহিছে কিয় প্ৰৱেশ কৰিছে তাৰ কোনো ধৰণৰ প্ৰশ্নৰ উত্তৰ নাই বন বিভাগৰ হাতত। কলিয়াবৰ চাহ বাগিচাৰ অন্তৰ্গত টপাহোলা এলেকাত এনেধৰণৰ প্ৰৱেশ ঘটিছে চাৰি যুৱকৰ। স্থানীয় ৰাইজে জনাইছে যে সেই যুৱককেইজন স্থানীয় লোক নহয়, অৰ্থাৎ কোনো আন স্থানৰ পৰা আহিছে যুৱককেইজনে আৰু আহি পেলাই এনেদৰে বনাঞ্চলত প্ৰৱেশ কৰিছে। টপাহোলাত কিয় আহিছে যুৱককেইজন বা বৰ্তমান সেই যুৱককেইজন সেই বনাঞ্চলতে আছে নে তাৰ পৰা ওলাই গৈছে তাত কোনো ধৰণৰ তথ্য আহি পৰা নাই। বৰ্তমান সেই স্থানত বন বিভাগ আৰু আৰক্ষী গৈ উপস্থিত হৈছেগৈ আৰু সমগ্ৰ বনাঞ্চল তেওঁলোকে তন্ন তন্নকৈ পৰীক্ষা কৰিছে এই চাৰি যুৱকৰ সন্ধানত। সংৰক্ষিত বনাঞ্চলৰ দাঁতিত হাতে হাতে মাৰণাস্ত্ৰ লৈ কেইবাজনো লোকে এনেদৰে পি আই পি দি ফুৰা দৃশ্যই ভাবুকি কঢ়িয়াই নিছে বন্য জীৱলৈ। বহুতে সন্দেহ কৰিছে এয়া চোৰাং চিকাৰী দল হ'ব পাৰে কিন্তু এতিয়ালৈকে এই সন্দৰ্ভত কোনো ধৰণৰ প্ৰকৃত তথ্য নাই বন বিভাগৰ হাতত। এয়া চোৰাং চিকাৰী দল নে বন্য জীৱ নিধন কৰিবলৈ এনেদৰে হাতে হাতে মাৰণাস্ত্ৰ লৈ যুৱকৰ প্ৰৱেশ ঘটিছে তাক লৈ এতিয়া বন বিভাগ আৰু আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে এই অঞ্চলসমূহত।